অসমীয়া ভাষা সংস্কৃতি কলাকৃষ্টি তথা অসমীয়া জাতিৰ অস্তিত্বৰ বুনিয়াদ স্থাপন কৰা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ মাধৱদেৱৰ পাছতে যিকেইগৰাকী মহাৰথীয়ে অসমীয়াৰ স্থাপনাৰ নিষ্প্ৰভ হৈ অহা অক্ষয় বন্তিগছিত তেল শলিতা দি পুনৰ উজ্জীৱিত কৰি তুলিলে সেইসকলৰ ভিতৰৰ অন্যতম সেৱক জ্যোতিপ্ৰসাদ আগৰৱালা। 1811 চনত সুদূৰ ৰাজস্থানৰ পৰা সোণৰূপৰ খনিৰ অন্বেষণত লুইতৰ পাৰে পাৰে উজাই অহা নৰংগ আগৰৱালাই বাণৰজাৰ ৰাজ্য উষা অনিৰুদ্ধৰ মহামিলনৰ ক্ষেত্ৰ শোণিতপুৰত আশ্ৰয় ললে। অসমীয়াইক নিজ মাতৃৰূপে আঁকোৱালি লৈ তেওঁৰ উত্তৰ সুৰীলৈকে দেশমাতৃৰ প্ৰেমৰ অমৃত নিজৰা বোৱাই দিলে। তেওঁৰে বংশধৰ পৰমা আগৰৱালাই অসমৰ মাটিৰ গোন্ধেৰে আমল মলোৱা সংস্কৃতিৰ লগত এক মন এক প্ৰাণ হৈ গালে। তুলসীৰ তলে তলে মৃগ পহু চৰে তাক দেখি ৰাম চন্দ্ৰ হৰ ধেনু ধৰে তুলসীৰ তলে তলে মৃগ পহু চৰে তাক দেখি ৰাম পৰমা আগৰৱালাৰ ঔৰসত আৰু মাতৃ কিৰণময়ী আগৰৱালাৰ গৰ্ভত 1903 চনৰ 17 জুনৰ দিনা জন্মগ্ৰহণ কৰিছিল এইজনা সংস্কৃতিৰ সাধক ৰূপৰ পূজাৰী অসমীয়াৰ হিয়াৰ আমঠু জ্যোতিপ্ৰসাদ আগৰৱালাই। আজীৱন ৰূপতীৰ্থৰ যাত্ৰী, আজীৱন ৰূপতীৰ্থৰ সাধক, আমৰণ ঝঞ্ঝা বিজয়ী আত্মাৰ গৰাকী নৱ নৱোন্মেষশালিনী শক্তি আৰু প্ৰতিভাৰে উদ্ভাসিত শিল্পী জ্যোতিপ্ৰসাদ আগৰৱালাই 14 বছৰ বয়সতেই হাতত লেখনি লৈ হৃদয়ৰ সৰ্বস্ব আৱেগ অনুভৱ উপলব্ধিক একত্ৰিত কৰি সৃষ্টিশীল প্ৰতিভাৰ স্বাক্ষৰ ৰাখিছিল শোণিত কুঁৱৰী নাটক ৰচনা। পৌৰাণিক কাহিনীক নতুন দৃষ্টিভংগীৰে চাই জ্যোতিপ্ৰসাদে সৃষ্টি কৰিছিল সপোন নাটক শোণিত কুঁৱৰী।